কলাকা হল, ইমান গেলাৰী আৰু বতাহ আছিল, বৰষুণ আছিল, ৰখাৰ লগে লগে লাহেকে গছডাল বহিল। যেতিয়া বিশেষকে ল'ৰা ছোৱালী ক্ষতি হোৱা নাই, যদি ভিতৰত তেওঁলোকে দুখ পাইছে আৰু কেইজন কেইজন ষ্টুডেণ্টে দুখ পাইছে, প্ৰায় সাত আঠজনে বেছিকে পাইছে, দুজনমানৰ তেজ ওলোৱা দেখিছোঁ মই। তেতিয়া সেই বাৰডাল চাইড কৰিছোঁ, সন্মুখত যে এডাল বাৰ থাকে, মোৰ ছোৱালীও আছিল কোনজনী, সিহঁতে ভয় খাইছে বাৰু। মন্দিতা বাও দুখ পাইছে, মন্দিতা মেম, বাকী ষ্টুডেণ্ট। নামকেইটা ক'ব পাৰিব নেকি, কোন কোন ইঞ্জুৰ হৈছে? এতিয়া মানে আমি হেৰি হোৱাৰ লগে লগে গাৰ্জেন বৰনানী অকণমান দুখ পাইছে, মনীষ কাকুমা দুখ পাইছে, ঝিলমে দুখ পাইছে, আৰু কেইজনমানৰ নাম এতিয়া মোৰ মনত আছে। ঘটনাস্থলীত নাছিলোঁ, মোৰ মিছেজ স্কুলতে চাকৰি কৰে, পোৱালি এইটো স্কুলতে পঢ়ে, এওঁলোকে আহি আছিলে, গছৰ ঠানি লাগি পেলাই টমটমখন ভাঙি গ'ল, টমটমো ভাঙিছে, টমটমো ভাঙিছে, পোৱালি অলপ চোট পাইছে, কোনো মানে মেজৰ নহয়, মাইনৰ অলপ দুখ পাইছে। আৰু বাছতো পৰিছে গছডাল, বাছত সেইটো আমি দেখা নাই, কিন্তু পোৱালিটোতো আমি মানে নিজে আহি পেলাই চালোঁ যে পোৱালি ঘৰ গৈ পাইছে। এজন এজন পোৱালি দুজন আছিলে, এজন চোট পাইছে আৰু এজন চোট পোৱা নাই।